সৰ্বপ্ৰথমে পৰিচয়টো দিছোঁ। নমস্কাৰ, মোৰ নাম সবিতা দাস বৰুৱা, মই ঘৰ গোলাঘাটতে হয়। মেমে কৈছে বৰ্তমান ডিষ্ট্ৰিক্ট টীম কোৰ্ডিনেটৰ। আৰু এই কনচেপ্টটোৰ লগত চিনাকি কৰি দিয়া মোৰ গুৰু কণিকা শৰ্মা মেম, তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি আমাৰ সভাত উপস্থিত থকা এন টি চি লিডাৰ উত্তম ভূঞা ছাৰকে প্ৰমুখ কৰি কৰোণা বৰপূজাৰী মেম, অল ৰেচপেক্টেড লিডাৰ সকলোকে আমাৰ শ্ৰদ্ধা সেৱা নিবেদিছোঁ। আৰু আজি নিউ ৰেংক হোল্ডাৰ সকলক ধন্যবাদ জ্ঞাপন শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যিসকল আজি নতুনকৈ অতিথি আহিছে তেওঁলোকক বিগ ৱেলকাম জনাইছোঁ মাই লাইফ প্লেটফৰ্মখনলৈ। বৰ্তমান কনচেপ্টটো কৰি থকা দুটা বছৰ অতিক্ৰম কৰিছে, খুব সোনকালে নেক্সট ৰেংকত গৈ আছোঁ। আৰু প্ৰথম দিনাখন যেতিয়া কনচেপ্টটো চাইছিলোঁ প্ৰডাক্টহে ইউজ কৰিছিলোঁ, কনচেপ্ট চোৱা নাছিলোঁ, প্ৰডাক্ট ইউজ কৰি খুব ভাল পালোঁ। মোৰ কিছুমান হেল্থৰ প্ৰব্লেম আছিলে, অসুখ আছিলে, সেইখিনি খুব নিজে ভাল পালোঁ প্ৰথমতে। তাৰপিছত প্ৰডাক্টৰ ওপৰত বিশ্বাস আহিল, তাৰপিছত ভাবিলোঁ যে নহয় এই প্ৰডাক্টটো দেখোন বহুত ভাল, মই যেনেকৈ ভাল পাইছোঁ আন দুগৰাকীক ক'ব মই ভাল কৰিব পাৰোঁ। আৰু তেতিয়া তেনেকৈ লাহে লাহে দেখিলোঁ মোৰ ইনকমো হ'ব ধৰিছে। তেতিয়া মই বেলেগ বেলেগ কিবাকিবি কৰি আছিলোঁ, হাউচ ৱাইফ হয়, ল'ৰা ছোৱালীয়ে ধৰা এখন ঘৰ, শাহুৰ শহুৰ চব আছিল। তাৰ লগতে মই যেতিয়া দেখিলোঁ ইয়াৰ পৰা ইনকমো ল'ব পাৰি, আন দহগৰাকীকো ইনকম দিব পাৰি, খুব ভাল লাগিলে কনচেপ্টটো। আৰু চালোঁ প্লান, চালোঁ প্লানতো এটা বস্তু ক্লিক কৰিলে নমিনি ফেচিলিটি। তো মোৰ এটা ল'ৰা আছে, ল'ৰাৰ কাৰণে মাক দেউতাক হিচাপে আমি যদি নিজৰ সন্তানলৈ যদি ভাল পাওঁ, নিজৰ সন্তানক বা নিজৰ ফেমিলিক ভাল পাওঁ, তেতিয়াহ'লে কনচেপ্টটো কৰা খুবেই প্ৰয়োজন বুলি মই ভাবোঁ। আৰু সেইবাবে কনচেপ্টটো কৰিলে খুব ভাল লাগিছে কৰি। বৰ্তমান নটা ইনকামৰ ভিতৰত তিনিটা ইনকাম লৈছোঁ, লয়েল্টি বনাছো লৈছোঁ, খুব জলজল। আৰু যিখিনি ইনকাম আছে সেইখিনি গোটেইখিনি ল'বলৈ চেষ্টা কৰিম। আৰু মানুহ কি হয়, যিকোনো কাম এটা কৰিব লোৱাৰ আগত মানুহে এটা কাৰণ বিচাৰি ল'ব লাগে। ময়ো এটা কাৰণ বিচাৰি লৈছিলোঁ, মোৰ কাৰণটো হৈছিলে যে মই নিজৰ নামেৰে নিজৰ পৰিচয় দিয়া আৰু মোৰ ল'ৰাটোৰ ভৱিষ্যতটো সুৰক্ষা দিয়া, উজ্জ্বল কৰা। তো সেই কাৰণটোক লৈয়ে মই আজি ইমানখিনি পাইছোঁ। আৰু অনাগত দিনতো আৰু আগেদৰে আগবাঢ়ি গৈ মোৰ টীমটোকো আগবঢ়াই লৈ যাম বুলি মই প্ৰতিশ্ৰুতিবদ্ধ। ইয়াকে কৈ মই সামৰণি মাৰিছোঁ। থেংক ইউ, উইচ ইউ অল দ্য বেষ্ট। জয় হিন্দ, জয় মহাৰাষ্ট্ৰ।